আগলৈ এনেকুৱা চ' ভিডিঅ'ত আছে আপুনি ক্লিক কৰিলে আপোনাৰ সন্মুখত এই পেজটো আহিব আপুনি অপৰফালে দেখিবলৈ পাব অৰতি স্বৰ্ণ আঁচনি চ' এইটো আঁচনিৰ অধীনত আপুনি পাব পঞ্চাশ হাজাৰকৈ টকা যদি আপুনি বিবাহ পাতিছে বা পাতিব আপোনাক দিব গহনা কিনিবলৈ চৰকাৰে পঞ্চাছ হাজাৰকৈ টকা আপুনি আবেদন কৰিবলৈ তলফালে যাব তলফালে অহাৰ পিছত আপুনি এইফালে চাব নাগৰিকৰ সেৱাসমূহ যিবোৰ অপচনৰ আগত এনেকুৱা ৰঙা চিহ্ন আছে এষ্টামাৰ্ক আছে সেইবোৰ অপশ্যন আপুনি ফিল আপ কৰাটো বাধ্যতামূলক আপুনি সেইবোৰ কিন্তু বাদ নিদিব তাৰপিছত যদি আপুনি এইফালে চাই সামাজিক সম্প্ৰদায় আপুনি ইয়াত ক্লিক কৰিব চইচ ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপুনি ইয়াত দেখিবলৈ পাব টি এ ত্ৰিবিছ কমিউনিটি তাৰপিছত ইয়াত চাব আপুনি আধাৰ আপুনি যোনটো হয় সেইটো চিলেক্ট কৰিব তাৰপিছত আপুনি ইয়াত দেখিবলৈ পাব পৰিয়ালৰ বছৰেকীয়া আয় আপুনি ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনাৰ বছৰেকীয়া ইনকাম কিমান আপুনি সেইটো কিন্তু ইয়াত লিখি দিব লাগিব আপোনাৰ কিমান ইনকাম কৰে এটা বছৰত তাৰপিছত যদি আপুনি তলফালে চাই আপুনি ইয়াত দেখিবলৈ পাব আপুনি ইয়াত আপোনাৰ বিবাহ বিশেষ বিবাহ আইন উনৈছশ চৌৱন্ন চনৰ অধীনত পঞ্জীয়ত হয়নে ঊনৈছশ চৌৱন্ন চনৰ অধীনত পঞ্জীয়ন হয়নে নহয় যদি হয় তেনেহ'লে আপুনি ই এছ লিখিব আৰু যদি নহয় তেনেহ'লে আপুনি ন এ টোত যদি আপুনি এইফালে দেখিবলৈ পায় আপুনি এয়া আপোনাৰ প্ৰথম বিবাহ হয়নে আপুনি যদি ইয়াৰ আগতে বিবাহ কৰিছিল তেনেহ'লে আপুনি কিন্তু ন এইটো চিলেক্ট কৰিব আৰু যদি আপুনি এইবাৰ প্ৰথম বিবাহ কৰি আছে তেনেহ'লে ই এছ এ টো লিখিব তাৰপিছত আপুনি এইফালে চাব আপুনি অতি কমেও এইচ এছ এল চি অথবা সমপৰ্যায়ৰ পৰীক্ষা উত্তীৰ্ণ হয় নেকি যদি হয় তেনেহ'লে আপুনি ইছ লিখিব আৰু যদি নহয় তেনেহ'লে আপুনি ন' এইটো চিলেক্ট কৰিব তাৰপিছত যদি আপুনি এফ এল এছ আই জিলাৰ নাম আপুনি কোনটো জিলাৰ পৰা আবেদন কৰি আছে আপুনি ইয়াত চিলেক্ট কৰিব আপুনি ইয়াত ক্লিক কৰাৰ লগে লগে এনেকুৱাকৈ ডিষ্ট্ৰিক্ট আহিব ইয়াৰ পৰা আপুনি আপোনাৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব তাৰপিছত আপুনি যদি এইফালে চাই উপ পঞ্জীয়ক কৰাৰ সন্মুখত এনেকুৱাকৈ আহিব আপোনাৰ বিবাহটো আপুনি অফিচৰ অধীনত কৰিছিলে সেইটো অফিচৰ নাম আপুনি ইয়াৰ পৰা আপুনি তলফালে আহে তলফালে অহাৰ পিছত আপুনি এইফালে চাব আবেদনকাৰীৰ বিৱৰণ ইয়াত চাব আপুনি আবেদনকাৰীৰ কইনাৰ নাম ইয়াত আপুনি সেই কইনাজনৰ নাম দিব এইফালে চাব দৰাৰ নাম ইয়াত আপুনি দৰাৰ নাম দিব ইণ্টাৰ গ্ৰমছ নেম ইয়াত আপুনি দিব দৰাৰ নাম তাৰপিছত যদি এইফালে চাই আপেদনকাৰীৰ পিতৃৰ নাম যিজন আবেদনকাৰী অৰ্থাৎ দৰবা কইনাৰ দেউতাকৰ নাম আপুনি ইয়াত দিব তাৰপিছত যদি আপুনি এইফালে চাই আবেদনকাৰীৰ মাতৃৰ নাম ইয়াত আপুনি আপোনাৰ মাতৃৰ নামটো ইণ্টাৰ কৰিব কৰাৰ পিছত যদি আপুনি এইফালে চাই আবেদনকাৰীৰ ঠিকনা আপুনি ইয়াতে সম্পূৰ্ণ ঠিকনা আপুনি ইয়াত উল্লেখ কৰিব লিখি দিব তাৰপিছত ইয়াত চাব আপুনি পিনক'ড

প্ৰমাণ পত্ৰৰ নম্বৰ আপোনাৰ যিটো মেৰিজ চাৰ্টিফিকেট আছে সেই চাৰ্টিফিকেটৰ নম্বৰটো আপুনি বিবাহ নিবদ্ধ আপুনি কোন তাৰিখত বিবাহ কৰিছিলে সেই তাৰিখটো ইয়াত আপুনি লিখি দিব লিখাৰ পিছত আবেদনকাৰীৰ জন্মৰ তাৰিখ ইয়াত আপুনি কইনাজনৰ জন্মৰ তাৰিখটো লিখিব ডেট অফ বাৰ্থ কইনাজনৰ তাৰপিছত ইয়াত চাব আপুনি দৰাৰ জন্মৰ তাৰিখ ইমেইলিজনৰ ইমেইল ইয়াত চাব আপুনি আবেদনকাৰীৰ মোবাইল নম্বৰ অৰ্থাৎ কইনাজনৰ মোবাইল নম্বৰ ইয়াত লিখিব তাৰপিছত ইয়াত চাব আপুনি আবেদনকাৰী বেংকৰ বিৱৰণ ইয়াত চাব আপুনি আবেদনকাৰী বেংকৰ শাখাৰ আই এফ এছ চি নং অৰ্থাৎ আপোনার পাসবুকত আই এফ সি নম্বর আছে ব্যাংকর সেই আই এফ সি কোড তো আপনি ইয়াত ইন্টার করে দিব দিয়ার পিছত ইয়াত চাব আপনি আবেদনকারীর কয়না ব্যাংক ইন্টার ব্যাংক নেম অর্থাৎ যিজন কয়না সেই কয়নাজনের কোন কোন ব্যাংকত একাউন্ট আছে সেই ব্যাংকটোর নাম আপনি ইয়াত লিখি দিব লিখার পিছত যদি আপনি এইফালে চায় আবেদনকাৰীৰ বেংকৰ শাখাৰ নাম আপোনাৰ কোনটো ব্ৰাঞ্চত একাউণ্ট আছে সেই ব্ৰাঞ্চটোৰ নাম আপুনি ইয়াত লিখি দিব তাৰ পিছত আপুনি ইয়াত ইয়াত চাব আপুনি আবেদনকাৰীৰ নাম ইন ইংলিছ এজ পাৰ বেংক পাছবুক বেংকৰ পাছবুকত যিটো নাম আছে সেই নামটো আপুনি ইয়াত ইংলিছত লিখিব লিখাৰ পিছত ইয়াত চাব আবেদনকাৰীৰ বেংক একাউণ্ট নম্বৰ বেংক একাউণ্ট নম্বৰটো আপুনি ইয়াত লিখিব ইয়াত আবেদন কৰাৰ পিছত আপুনি যিখিনি টকা পাব সেই টকাৰ দ্বাৰা

একচেপ্ট হ'ল নে ৰিজেক্ট হ'ল আপুনি চাব পাৰিব চ' এনেকুৱাকৈ আপুনি পঞ্চাছ হাজাৰ টকাৰ বাবে আবেদন কৰিব পাৰিব আৰু আপোনাৰ সোণৰ আলংকাৰ বনাব পাৰিব